হেল্ল' এভৰিওৱান, আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আৰু মই আছোঁ এতিয়া ঘৰামাৰা ফিল্ডত, ঘৰামাৰা চাৰিআলি ফিল্ডত। আৰু ইয়াতে চাওক, এই সৌখিনি দেখিছে নহয়, বিহু আখৰা চলি আছে। সেয়েহে ভাবিলোঁ আপোনালোকক অকণমান বিহু আখৰা দেখুৱাওঁ, আৰু সেইবুলিয়ে ঘৰামাৰা চাৰিআলিত আহিলোঁ। আৰু দেখিছে নে, বলক তেনেহ'লে অকণমান আখৰা চাই লওক আপোনালোকে। দেখালো আপোনালোকক, আৰু এতিয়া মই ঘৰলৈ যাব ওলাইছোঁ। যদি চাই ভাল পালে ভিডিঅ'টো, তেনেহ'লে লাইক কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব। আজিলৈ বাই বাই।